ৰিষভ ভট্টাচাৰ্যৰ হত্যাকাণ্ডত উত্তাল কাছাৰ জিলাৰ উদ্ধাৰবন প্ৰশাসনৰ অনুমতি নথকাত হিন্দু সংহতিৰ প্ৰতিবাদী কাৰ্যসূচী বাধা প্ৰদান কৰে উদ্ধাৰবন পুলিচে। ৰিষভ ভট্টাচাৰ্যৰ হত্যাকাণ্ডৰ লগত জড়িত মূল অভিযুক্ত অপৰাধী গ্ৰেপ্তাৰৰ দাবীত আজি দুপৰীয়া 12 বজাত নাগাত উদ্ধাৰবন্ধৰ পৰা এক প্ৰতিবাদী মিছিল উলিয়াই উদ্ধাৰবন্ধৰ হিন্দু সংহতিৰ কৰ্মকৰ্তাসকলে। প্ৰতিবাদী মিছিলটোৱে থানাৰ সন্মুখেদি আহি থকা অৱস্থাত প্ৰতিবাদী কাৰ্যসূচী অনুমতি নথকাত বাধা প্ৰদান কৰে উদ্ধাৰবন পুলিচে। পুলিচ প্ৰশাসনৰ এনে কাৰ্যত ক্ষুব্ধ হৈ উঠে আৰু VIP ৰোডত বহি পদবোধ কৰে হিন্দু সংহতিৰ সদস্য সদস্যাসকলে। পাছত উদ্ধাৰবন থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী অচিত সূত্ৰধৰে আন্দোলনকাৰীসকলক পথ অৱৰোধ বাতিল কৰাৰ বাবে অনুৰোধ জনাই যদিও সুফল লাভ কৰিব পৰা নাই। ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনে আন্দোলনকাৰীসকলক বুজাই পৰাই কয় যে কৰোণা ভাইৰাছৰ কাৰণে সকলো বিভিন্ন ধৰণৰ সভা সমিতি আৰু আন্দোলনৰ নিষেধাজ্ঞা জাৰি কৰা হৈছে, যাৰ ফলস্বৰূপে এই পথ অৱৰোধ প্ৰত্যাহাৰ কৰাৰ অনুৰোধ জনায় আৰক্ষী বিষয়াই। কিন্তু ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ কথা নামানে আন্দোলনকাৰীসকলে। পিছত আন্দোলনকাৰীসকলৰ লগত আলোচনা কৰাৰ কাৰণে ওলাই আহে চাৰ্কুল অফিচাৰ অদিতি নুনিচা দেৱে। তেওঁ হিন্দু সংহতি কৰ্মকৰ্তাসকলৰ লগত আলোচনা কৰে আৰু বিষয়টো লৈ উৰ্ধতম কৰ্তৃপক্ষৰ লগত আলোচনা কৰা হ'ব বুলি আস্থা প্ৰদান কৰে। তেওঁৰ আস্থা মানি লৈ আন্দোলনকাৰীসকলে পথ অৱৰোধ প্ৰত্যাহাৰ কৰিবলৈ বাধ্য হয়। উল্লেখ্য যে উদ্ধাৰবন থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অচিত সূত্ৰধৰে কয় যে ৰিষভ হত্যাৰ লগত জড়িত এজনক গ্ৰেপ্তাৰ কৰা হৈছিল। বৰ্তমান উক্ত কাণ্ডৰ বিচাৰধীন হৈ আছে। ইয়াৰ উপৰিও উক্ত ঘটনাৰ তদন্ত প্ৰক্ৰিয়া চলি থকা পৰিলক্ষিত হৈছে। আনকি হত্যাকাণ্ডৰ লগত কোন কোন জড়িত হৈ আছে পুলিচ প্ৰশাসনক অৱগত কৰা হৈছিল। তাৰ পাছতো বিষয়টো লৈ আকস্মিক মিছিল উলিয়াই উদ্ধাৰবন্ধৰ পৰিৱেশ বিনষ্ট কৰাৰ চেষ্টা কৰা হৈছে বুলি তেওঁ দাবী কৰে। শিলচৰৰ পৰা বিজিৎ দাস, অসম টুডে। চাইকেলৰ ভিতৰত পাব্লিক ট্ৰাফিক জনাইছে।